নমস্কাৰ মই জ্যোতিষী ডক্টৰ নয়নজ্যোতি শৰ্মাই নৱগ্ৰহ জ্যোতিষালয়ৰ তৰফৰ পৰা আপোনালোক সকলোকে লক্ষ্মী পূজাৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰি আজি আপোনালোকৰ লগত লক্ষ্মী পূজাৰ বিষয়ে আলোচনা কৰিব খুজিছোঁ দুহেজাৰ পঁচিছ বৰ্ষৰ লক্ষ্মী পূজা অনুষ্ঠিত হ'ব অহা ছয় অক্টোবৰ ঊনৈছ আহিন সোমবাৰে সন্ধিয়া সময়ত লক্ষ্মী পূজা কৰা হ'ব ছয় অক্টোবৰে দিনৰ এঘাৰ বাজি চৈধ্য মিনিট যোৱাত পূৰ্ণিমা তিথি আৰম্ভ হ'ব আৰু এই পূৰ্ণিমা তিথিত সন্ধিয়া সময়ত আমি লক্ষ্মী পূজা কৰা হয় বা লক্ষ্মী পূজা কৰোঁ এই লক্ষ্মী পূজা আমাৰ গৃহিণীসকলৰ বাবে ঘৰৰ মহিলাসকলৰ বাবে বা ঘৰৰ আই মাতৃসকলৰ বাবে অতি উল্লেখনীয় আৰু অত্যন্ত গুৰুত্বপূৰ্ণ এটা পূজা বুলি কোৱা হয় কিয়নো আমাৰ ঘৰৰ আই মাতৃ মহিলা বা আমাৰ গৃহিণীসকলক মা লক্ষ্মীৰ লগত তুলনা কৰা হয় মা লক্ষ্মী হৈছে আমাৰ ধন ধান টকা পইচা ধন সম্পত্তিৰ অধিষ্ঠাতি দেৱী সেয়েহে এই পূজাখন আমাৰ ঘৰত কৰাটো অত্যন্ত প্ৰয়োজন বা এই পূজাখন কৰিলেই বছৰটোৰ বাবে আমাৰ ঘৰখনৰ যি ধন ধান টকা পইচাৰ অভাৱ অনাটনবোৰ নাইকিয়া হয় বুলি আমি বিশ্বাস কৰি আহিছোঁ এই পূজাখন আমাৰ নিজ নিজ উপাসনা স্থান অৰ্থাৎ যিসকলৰ মন্দিৰ আছে মন্দিৰত কৰিব পাৰে যিসকলৰ নামঘৰ আছে নামঘৰত কৰিব পাৰে যিসকল যিসমূহ স্থানত ৰাজহুৱা নামঘৰ আছে এই ৰাজহুৱা নামঘৰতো আমি লক্ষ্মী পূজা কৰাৰ বাবে অত্যন্ত উত্তম স্থান বুলি মানি আহিছোঁ আৰু আপোনালোকে ঘৰত ঘট প্ৰতিষ্ঠা কৰি লক্ষ্মী পূজা কৰিব পাৰে ঘৰৰ মন্দিৰত বা ঘৰৰ উপাসনা স্থানত আপোনালোকে মা লক্ষ্মীৰ ফটো বা মূৰ্তিৰ আগতো আপোনালোকে লক্ষ্মী পূজা কৰিব পাৰে যদি আপোনালোকে ঘট প্ৰতিষ্ঠা কৰে তেতিয়াহ'লে এটা নৱৰাত্ৰিত ঘট প্ৰতিষ্ঠা কৰাৰ দৰে এটা ঘট প্ৰতিষ্ঠা কৰিব অৰ্থাৎ তাক মাটিৰ ঘট ল'ব বা আপোনালোকে পিতালৰ ঘৰত ল'ব পাৰে পিতালৰ ঘটি ল'ব পাৰে বা পিতালৰ গিলাচো ল'ব পাৰে এই গিলাচত বা ঘটিত বা ঘটত পাঁচটা বা সাতটা আপোনালোকে আম পাত দিব বা আমৰা কেইটা দিব তাতে এটা শিলিখা দিব এটা সৰু পইচাৰ তাতে দক্ষিণা হিচাপে আগবঢ়াব আৰু সেই ঘট বা ঘটিটোক আপোনালোকে বগা কাপোৰেৰে মেৰিয়াব পাৰে বা বগা কাপোৰ নহ'লে ঘটৰ ডিঙিত বা গিলাচ বা যিটো পিতালৰ ঘটি থাকে ঘটিটোত এডাল বগা সূতা মেৰিয়াই দিব পাৰে আপোনালোকে এটা বস্তু মনত ৰাখিব লক্ষ্মী পূজাৰ বাবে অত্যন্ত প্ৰয়োজনীয় সামগ্ৰী হৈছে ধান কিয়নো ধানক আমি মা লক্ষ্মীৰ প্ৰতীক হিচাপে পূজা কৰোঁ বা মা লক্ষ্মীৰ প্ৰতীক হিচাপে আমি বিশ্বাস কৰি আহিছোঁ সেইবাবে লক্ষ্মী পূজাত ধানটো অত্যন্ত প্ৰয়োজন আপোনালোকে পাৰিলে ঘটত এটা ধানৰ আগ বা ধানৰ শিৰ দিব পাৰিব বা এতিয়া ধান কিছু কিছু স্থানত ধানৰ শিৰ নাপায় সেইবাবে আপোনালোকে গোটা ধানটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এই গোটা ধানটো আপোনালোকৰ ঘটতো দিব পাৰে বা ঘটৰ সন্মুখতো ৰাখিব পাৰে যদি আপোনালোকে ফটোত আপোনালোকে মা লক্ষ্মীৰ পূজা কৰে তেতিয়াহ'লে ফটোখনৰ আগত আপোনালোকে অলপ হ'লেও ধান দিব বা মা লক্ষ্মীৰ মূৰ্তি প্ৰতিষ্ঠা কৰিলেও আপোনালোকে ঘট মূৰ্তিৰ সন্মুখত অলপ ধান দিবৰ কাৰণে নাপাহৰিব আপোনালোকে ঘট প্ৰতিষ্ঠা কৰি আপোনালোকে মা লক্ষ্মী প্ৰসাদ হিচাপে আপোনালোকে মা প্ৰসাদৰ উপৰিও আপোনালোকে লাডু আপোনালোকে মিঠা লাডু মা প্ৰসাদ হিচাপে অৰ্পণ কৰিব পাৰে ক্ষীৰ অৰ্পণ কৰিব পাৰে পায়স অৰ্পণ কৰিব পাৰে বা বিভিন্ন ফল মূল আপোনালোকে মা লক্ষ্মী প্ৰসাদ হিচাপে আগবঢ়াব পাৰে কিন্তু মনত ৰাখিব মিঠা ফল বা মিঠা প্ৰসাদ বা মিঠা পায়সহে আপোনালোকে বা মিঠা লাডু আপোনালোকে অৰ্পণ কৰিবৰ কাৰণে চেষ্টা কৰিব এইদৰে আপোনালোকে ঘৰত মূৰ্তি বা ফটোৰ আগত এইদৰে স্থাপন কৰি আপোনালোকে সন্মুখত বহি আপোনালোকে মা লক্ষ্মীৰ যিটো গায়ত্ৰী মন্ত্ৰ আছে এই গায়ত্ৰী মন্ত্ৰটো আপোনালোকে এশ আঠবাৰ জপ কৰিব পাৰে আৰু যিসকলে মা লক্ষ্মীৰ গায়ত্ৰী মন্ত্ৰ জপ কৰিব নিবিচাৰে তেওঁলোকে যিখন লক্ষ্মী চৰিত আছে বা লক্ষ্মী পাচালী বুলি কয় এইখন আপোনালোকক মই ফটোত দেখুৱাই দিছোঁ এইখন আপোনালোকে এই এবাৰ পাঠ কৰিব পাৰে বিশেষকৈ মহিলাসকলে এই লক্ষী চৰিতখন পাঠ কৰাটো অত্যন্ত প্ৰয়োজন অকল লক্ষ্মী পূজা বুলিয়েই নহয় পাৰিলে বৃহস্পতিবাৰে বা সোমবাৰে এটা সময়ত সন্ধিয়া বা ৰাতিপুৱাৰ সময়ত লক্ষ্মী চৰিতখন পাঠ কৰাটো খুবেই ভাল এইদৰে আপোনালোকে ঘৰতে লক্ষ্মী পূজা কৰিব পাৰে কিন্তু মনত ৰাখিব আপোনালোকে লক্ষ্মী পূজাত কেতিয়াও ঘণ্টা নবজাব ঘণ্টা বৰষা এইবোৰ নবজাব এইবোৰ ঘণ্টা বা বৰ কাষ বজোৱাটো লক্ষ্মী পূজাত নিষিদ্ধ আৰু একেবাৰে মনত ৰাখিব আপোনালোকে লক্ষ্মী পূজাত ধান অত্যন্ত প্ৰয়োজন ধান বা শস্য অলপ হ'লেও আপোনালোকে দিবৰ কাৰণে ভটত বা খটৰ সন্মুখত ফটোত বা মূৰ্তিৰ ওচৰত দিবৰ কাৰণে চেষ্টা কৰিব আৰু মা লক্ষ্মীক প্ৰসাদ হিচাপে মিঠা প্ৰসাদ সদায় আগবঢ়াবৰ কাৰণে চেষ্টা কৰিব ধন্যবাদ